সমগ্র নামনি অসমৰ প্ৰতিটো জিলাৰ জনগণ প্ৰতিটো জিলা পিয়াপি ঘূৰি আছে বিভিন্ন উগ্ৰপন্থী সংগঠনৰ চাইবাৰ অপৰাধী আজি বঙাইগাঁও জিলা সদৰ চহৰত নিউ বঙাইগাঁও আৰক্ষীয়ে অভিযান চলাই তিনিজন চাইবাৰ অপৰাধীক আটক কৰা ঘটনাই বহু কথা পোহৰলৈ আহিছে প্ৰাপ্ত তথ্য মতে বঙাইগাঁও আৰক্ষীয়ে আটক কৰা অপৰাধী তিনিজনে বিভিন্ন লোকৰ বেংকৰ পৰা চাইবাৰৰ জৰিয়তে লাখ লাখ টকা ধন হৰলুকি কৰে আৰু এই ঘটনা আৰক্ষীয়ে জানিব পাৰি অভিযান চলাই পিছত আৰক্ষীৰ অভিযানত আটকাধীন চাইবাৰ অপৰাধী প্ৰবঞ্চক তিনিজন বৰপেটা জিলাৰ কলগছিয়াৰ মনিৰুল ইছলাম বিল্লাল হুছেইন আৰু কুকিলাৰ আশ্ৰাফুল ইছলাম বুলি চিনাক্ত কৰিছে এই অপৰাধী তিনিজনে নামনি অসমৰ প্ৰতিখন জিলাত বেংকৰ জমা থকা ধন চাইবাৰৰ জৰিয়তে ধন হৰলুকি কৰি পশ্চিমবংগ ৰাজ্যৰ জেহাদীৰ মূল খাতি বৰ্তমানলৈ প্ৰেৰণ কৰে আৰক্ষীয়ে অপৰাধী তিনিজনৰ পৰা 25খন এটিএম কাৰ্ড 18খন চিম কাৰ্ড 3টা মোবাইল ফোন কিছু নগদ ধন আৰু এখন মটৰচাইকেল জব্দ কৰিছে এই ঘটনা এতিয়া সমগ্ৰ নামনি অসমত তীব্ৰ চাঞ্চল্য আৰু প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আজি আমাৰ এটা ছাকচেছফুল অভিযান চলাওঁ আমি চ'ৰ্চ বেছ ইনফৰ্মেশ্যনতে তিনিজন মানুহ ইতিমধ্যে আমি এপ্ৰিহেণ্ড কৰোঁ আৰু তিনিজনৰ ইনভলভমেণ্ট আছে এটিএম কাৰ্ডসহ চিম কাৰ্ড একচুৱেল জেনুইন এটিএম কাৰ্ডছ হয় আৰু জেনুইন চিম কাৰ্ডছ হয় এইখিনি লৈ তেওঁলোকে ডেলিভাৰ দিয়ে আন এটা পাৰ্টি যিটো ৱেষ্ট বেংগলৰ বৰ্ডৱানৰ বিলং কৰে সেই পাৰ্টিটোক তেওঁলোকে ডেলিভাৰ দিয়ে সেই পাৰ্টিটোৱে এইখিনি চাইবাৰ ফ্ৰড বা ফাইনেন্সিয়েল ফ্ৰডত ব্যৱহাৰ কৰে যি তিনিজনক আমি এপ্ৰিহেণ্ড কৰিছোঁ সেই তিনিজনৰ আপোনালোকৰ আগত নামকেইটা ৰাখোঁ আশ্ৰাফুল ইছলাম 27 বছৰ কোকিলা মাছপাৰা বিল্লাল হুছেইন উদমাৰী কলগছিয়া বৰপেটা মনিৰুল ইছলাম 20 বছৰীয়া কলগছিয়া বৰপেটা গতিকে এই তিনিওজনে এতিয়া ডিলাৰ আপুনি ক ডেলিভাৰী বয় হিচাপে এই গোটেই প্ৰচেছটোত কাম কৰিছে তেওঁলোকে এইখিনি সংগ্ৰহ কৰি পেলাই ৱেষ্ট বেংগলত দিয়েগৈ আৰু ৱেষ্ট বেংগলৰ যোনকেইজনে ডেলিভাৰীটো লয় তেওঁলোকে আমি ইনভেষ্টিগেশ্যন কৰিবলৈ আৰু আছে এইটো যিমানখিনি আমি জানিব পাৰিছোঁ তেওঁলোকো ডিষ্ট্ৰিবিউট কৰে আৰু এই যিমানখিনি চিম কাৰ্ড প্লাছ এ টি এম কাৰ্ডখিনি আছে তেওঁলোকে চাইবাৰ ফ্ৰড এণ্ড ফাইনেন্সিয়েল ফ্ৰডৰ কামত ব্যৱহাৰ কৰে টোটেল আমি 25খন চিম চৰি 25খন এ টি এম কাৰ্ড আমি পাইছোঁ চিজ কৰিছোঁ ফেডাৰেল বেংকৰ হয় এক্সিছ কোটাক আই ডি এফ চি বেলেগ বেলেগ বিভিন্ন ধৰণৰ বেংকৰ হয় আৰু 18খন চিম কাৰ্ড আমি চিজ কৰিবলৈ সক্ষম হৈছোঁ তাৰ লগতে 4টা মোবাইল ফোন যি যোগেৰে তেওঁলোকে গোটেই কণ্টেক্টছখিনি বা যিখিনি কনভাৰ্চেশ্যন এষ্টাব্লিছমেণ্ট কৰে সেই গোটেইকেইটা 4টা মোবাইল ফোন আমি চিজ কৰিছোঁ আৰু এওঁলোকে যিখন বাইক ব্যৱহাৰ কৰিছিলে আজি য়ামাহা R15 বাইক এখন সেইখনো আমি চিজ কৰিছোঁ এই কেছ সংক্ৰান্তে আমি গোটেইকেইজনক চ'ৰ্চ বেছ ইনফৰ্মেশ্যনত ফ'ল' আপ কৰি আছিলোঁ আৰু ফ'ল' আপ কৰাৰ পিছত আমি নিউ বঙাইগাঁও এৰিয়াত আমি নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনৰ পোৱাৰ আগতে ধৰিছোঁ তেওঁলোকক বৰ্তমানলৈকে আমি কাৰো এতিয়া পোৱা নাই কিন্তু ইনভেষ্টিগেশ্যনটো আমাৰ আজি ষ্টাৰ্ট হৈছে গতিকে ইতিমধ্যে আমি গোটেইখিনি এংগল চাম পিছতকৈ আপোনালোকক তথ্যখিনি দিয়া হ'ব সেইমতে বিভিন্ন মানুহ এইটো এজন মানুহৰ বুলি নহয় বিভিন্ন মানুহৰ নামত আছে এটিএমখিনি সেইখিনিও এতিয়া আমি ইনভেষ্টিগেশ্যনত গম পাম আৰু মোষ্ট প্ৰবেবলি জ্ঞাত হ'বও পাৰে তেওঁলোকৰ কি আছে তথ্য কি ধৰণে তেওঁলোকে চ'ৰ্চ কৰিলে এইখিনি সেইখিনি আমি ইনভেষ্টিগেশ্যনতহে গম পাম